শিলাপথাৰৰ পিছত বাসুগাঁও এবাৰ শহীদ বেদীত কলা ৰং খানিলে আসু কাৰ্যালয়ৰ নাম ফলকত ৰাজ্যবাসীৰ মনত শিলাপথাৰ কাণ্ড সজীৱ হৈ থাকোঁতেই এবাৰ চিৰাঙৰ বাসুগাঁৱত দুৰ্বৃত্তৰ টাৰ্গেট হ'ল শহীদ বেদী আসুৰ কাৰ্যালয় বাসুগাঁও আঞ্চলিক ছাত্ৰ সন্থাৰ কাৰ্যালয়ৰ চৌহদৰ শহীদ বেদীত অজ্ঞাত দুৰ্বৃত্তই খানি থৈ যায় কলা ৰং দুৰ্বৃত্তই কাৰ্যালয়টোৰ শহীদ বেদীৰ নাম ফলক সকলোতে কলা ৰং খানি যোৱাৰ এই ঘটনাই ব্যাপক চাঞ্চল্যৰ সৃষ্টি কৰিছে বাসুগাঁৱত বাসুগাঁও আঞ্চলিক ছাত্ৰ সন্থাৰ অফিচত কোনোবা দুৰ্বৃত্তই আমাৰ শহীদ বেদীত কলা ৰং খানি গ'ল ইয়াক আমি কঠোৰ গৰিহণা দিছোঁ আৰু কি কেনেকৈ সাহস পালে ঘটনাৰ খবৰ পোৱাৰ পাছতে বাসুগাঁৱত উপস্থিত হয় আসুৰ সভাপতি দীপাংকৰ নাথ স্থানীয় এপছুৰ একাংশ প্ৰতিনিধি উপস্থিত হয় আসুৰ কাৰ্যালয়ত আসু আপচু সকলোৱে মিলি এই ঘটনাক একেমুখে গৰিহণা দিয়াৰ লগতে মুখত কলা কাপোৰ বান্ধি তাৎক্ষণিকভাৱে সাব্যস্ত কৰে প্ৰতিবাদ আসুৰ বিৰুদ্ধে ষড়যন্ত্ৰকাৰী তথা শহীদ বেদীত কলা ৰং খনা দুৰ্বৃত্তক কৰায়ত্ত কৰি কঠোৰতম শাস্তি প্ৰদানৰ দাবী আসুৰ সভাপতিৰ অসৎপন্থাৰে এন আৰ চিত নাম অন্তৰ্ভুক্ত কৰিব বিচৰাসকলৰ বিৰুদ্ধে আসুৰ কৰ্মীয়ে দিয়া ওজৰ আপত্তিৰ বাবেই একাংশৰ টাৰ্গেট হৈছে সদৌ অসম ছাত্ৰ সন্থা আৰু তাৰ কৰ্মীসকল মন্তব্য দীপাংকৰ নাথৰ অসমত যাতে এন আৰ চি প্ৰক্ৰিয়াটো বাধাগ্ৰস্ত কৰিব পাৰি সকলো প্ৰক্ৰিয়া যাতে স্তম্ভিত হৈ যায় তাৰ কাৰণে আচলতে এই ধৰণৰ এটা অপশক্তিয়ে এই ঘটনা সংঘটিত কৰিছে আৰু অসম চৰকাৰে এই অপশক্তিটো উৎখাত কৰাৰ কাৰণে তেওঁলোকে যিকোনো প্ৰকাৰে তেওঁলোকে এৰেষ্ট কৰিব লাগিব এই অপশক্তিক অতি শীঘ্ৰে উৎখাত নকৰিলে পৰিণাম কিন্তু ভয়াৱহ হ'ব এন আৰ চি কেন্দ্ৰ কৰি চিৰাং জিলাৰ বিজনী বাসুগাঁও পানবাৰী আদি ঠাইত অপ্ৰীতিকৰ পৰিস্থিতি বিৰাজ কৰি থকাৰ মাজতে আক্ৰান্ত হ'ল আসুৰ কাৰ্যালয় দুৰ্বৃত্তৰ টাৰ্গেট হ'ল শহীদ বেদী শ্বহীদৰ প্ৰতি এনে অপমানক লৈ হতভম্ব স্থানীয় শ্বহীদ পৰিয়াল দোষীক অতি শীঘ্ৰে কৰায়ত্তৰ দাবী ইতিমধ্যে এই ঘটনাক লৈ অভিযোগ দিয়া হৈছে আৰক্ষীক আৰক্ষী অনুসন্ধান আৰম্ভ কৰিছে যদিও এই পৰ্যন্ত চিনাক্ত হোৱা নাই দোষীক তৎকালে দোষীক কৰায়ত্ত কৰি উপযুক্ত আইনী ব্যৱস্থা গ্ৰহণৰ দাবী জনাইছে সদৌ অসম ছাত্ৰ সন্থাৰ লগতে চিৰাঙৰ ৰাইজে চিৰাঙৰ পৰা ৰিমচেনৰ ৰিপৰ্ট প্ৰাগ নিউজ